রাজ্যত শীতপ্ৰবাহৰ আগজাননি দি আজি কেইবাঠাইতো সৃষ্টি হয় প্ৰবল শিলাবৃষ্টি। বিশেষকৈ উজনি অসমৰ মৰাণ অঞ্চলত অবিশ্বাস্য হাৰত দেখিবলৈ পোৱা যায় শিলাবৃষ্টিৰ প্ৰকোপ। আজি পুৱাৰ ভাগত হোৱা এনে প্ৰবল শিলাবৃষ্টিৰ পিছতে সামাজিক মাধ্যমত প্ৰকাশ পাই শিল বৰষুণেৰে বোৱা কৰি তোলা মৰাণৰ কেইবাখনো ছবি তথা ভিডিঅ'। এই ফটো তথা ভিডিঅ'সমূহ শ্বেয়াৰ কৰি সামাজিক মাধ্যমত একাংশ লোকে এই দৃশ্য উপভোগ কৰা দেখিবলৈ পোৱা যায়। বহু লোকে এনে দৃশ্যত প্ৰাকৃতিক ৰূপৰ সোৱাদ লয়। পিছে শিলবৃষ্টিত নেটিজনৰ এই ৰোমান্টিক ভাৱ বিলাসৰ বিপৰীতে শিলাবৃষ্টিয়ে অথন্ত নমাই আনিছে স্থানীয় কৃষকসকললৈ। সাধাৰণতে ৰাজ্যত এই সময়ত কৃষকসকলে পথাৰত নিয়মীয়া ধান খেতি সামৰে যদিও বিভিন্ন বাম শস্যৰ খেতি কৰে। কিন্তু আজিৰ প্ৰচণ্ড শিলবৃষ্টিয়ে কৃষকসকলৰ বাৰীৰ খেতিৰ বিস্তৰ ক্ষতি সাধন কৰে। শিলাবৃষ্টি সৃষ্টি কৰা ক্ষতিৰ বিভীষিকাত এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে কৃষকসকলে। কেৱল খেতিয়ে নহয়, বৰষুণত পৰা ডাঙৰ ডাঙৰ শিলৰ টুকুৰাই ক্ষতি সাধন কৰিছে বহু লোকৰ বাসগৃহটো। লগতে শিলাবৃষ্টিৰ বিভীষিকা নমাই আনিছে পক্ষীকুললৈও। বৃষ্টিপাতৰ ফলত মৃত্যু হোৱা পক্ষীৰ ফটো সামাজিক মাধ্যমত দেখিবলৈ পোৱা যায়। এইফালে অসমত এনে অবিশ্বাস্য হাৰত হোৱা শিলাবৃষ্টি চিন্তিত কৰি তুলিছে সচেতন মহলক। জলবায়ু পৰিৱৰ্তনৰ ভয়াৱহতাৰ ফলতে আজি ৰাজ্যত এনে অকল্পনীয় দৃশ্য দেখিবলৈ পোৱাৰ লগতে ভৱিষ্যতে জলবায়ু পৰিৱৰ্তনৰ ফলত ইয়াতকৈও ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ব বুলি প্ৰকাশ কৰিছে সচেতন মহলে। ব্যুৰো ৰিপোৰ্ট, আৰা নিউজ।